ভোগৰ উৎসৱ ভোগালী সমাগত, বহু অপেক্ষাৰ অন্তত পদূলিমুখত আদৰৰ ভোগালী। কৃষিজীৱী জনসাধাৰণে দীঘলীয়া সাৰ ভঙা পৰিশ্ৰমৰ ফলত লাভ কৰা শস্যমুঠি ঘৰলৈ আনি সকলোৱে মিলিজুলি এসাঁজ খোৱাই হৈছে এক বিশেষ আমেজ ভোগালী। সমন্বয়ৰ বাৰ্তাবাহক এই ভোগালী, কিন্তু বৰ্তমান যান্ত্ৰিকতাৰ বাবে কোনোবাখিনিত হেৰাই গৈছে আদৰৰ ভোগালী বিহুটি। বিহুৰ প্ৰথম দিনা হৈছে উৰুকা, সকলোৱে মিলিজুলি এসাঁজ খোৱাৰ দিন। গাঁৱৰ ডেকা যুৱকক প্ৰচেষ্টাত প্ৰাণ পাই উঠা মেজিৰ তলত উৰুকাৰ দিনটোতেই একেলগে খোৱাৰ বাবে সুকীয়া মাদকতা আছে। জীয়ৰী বোৱাৰীও পিছপৰি নৰয় কোনোখিনিতে। বিহু অহাৰ লগে লগে প্ৰতিখন ঘৰৰ পৰা ভাহি আহে ঢেঁকীশালৰ শব্দ। অতিথি আপ্যায়নৰ বাবে তৈয়াৰ কৰি উলিয়ায় বহুতো ব্যঞ্জন, প্ৰকাৰণৰ পিঠা পনা। পৰিয়ালৰ সৈতে এসাঁজ খাই আনন্দ উপভোগ কৰে প্ৰতিজন অসমীয়াই। উৰুকাৰ দ্বিতীয় দিনা হৈছে বিহু। গোটেই নিশা ভোজ ভাত খাই উজাগৰে থাকি মেজি প্ৰজ্বলন কৰা এক পুৰণি প্ৰথা, যি আজিলৈকে জীয়াই ৰাখিছে প্ৰতিজন অসমীয়াই। বিশ্বাস কৰে বাবে এই প্ৰথা অব্যাহত আছে আজিৰ অসমীয়া সমাজত। এই বিহুসমূহেই বহন কৰি আছে অসমীয়াৰ কলাকৃষ্টিৰ এক বিশেষ স্বৰূপ, যি হয়তো আজিৰ দৰে ভৱিষ্যতলৈ অব্যাহত থাকিব অসমীয়া সমাজত। আদৰৰ ভোগালীৰ অলেখ শুভেচ্ছা প্ৰতিগৰাকী অসমীয়ালৈ ৰিচ টাইমৰ পৰিয়ালৰ তৰফৰ পৰা। বিশেষ প্ৰতিবেদন, ডিজিটেল ডেস্ক, ৰিচ টাইম।